नमस्कार स्टील एक्सप्रेस पर आप लोगों अन्य ब्लग अपना स्वागत जानसो गई आसो इतना जामशेदपुर टाटा नगर पर गई आसो हावड़ा लगे और इसे कौशिक कौशिकर धुनिया आसो पाँच जन आसो कौशिको आौशिकोर एक्टर चेनेल आए कि कौशिक फ्रेंड्स ब्लग तो गाड़ी ऊपर बनाय मजा और ट्रेवल ब्लग बनाय सो अमीकटा गई आसो इतना खड़गपुर नामब और मैं और मेसेज गई आसो हावड़ा कलकता थकिन कल पुरखिले आम गई आसो आको घर ले तो दुटाम भिडिओ आए भिडिओक आज कलकता तो अपने चाहिए इतना पालू अलमोस्ट खड़गपुर पालू भिडिओ पाँच एडिटिंग करते करते इोफे एडिटिंग से मो एडिटिंग कारण भिडिओ डिलीवरेबल सके सोकाले दी लगे जी अनुम गए इनके राति राति देरी हल इतना ट्रेन एडिटिंग एडिटिंग जीवन भाव सब सिनेमा चाय से देखी से धुनिया के रखी नेटफ्लिक्स सिनेमा चाय से आम काम आम काम आमार काम माने प्रोफेशन नो तो ये तो गई थको तुम जबा बै घर जबागर धुनिया फटोग्राफी कर आल्टिमेट प्रो लेवल फटोग्राफी तो कैसो अब चराइद जबा फटो मार फटो मार एकदम एकदम इन्स्टाग्राम एक्टिव कर इन्स्टाग्राम तो जाने मैं ना इन्स्टाग्राम तो ये बोलो कम गई पाई गलो हावड़ा स्टेशन इतने मैं आम आसो प्लेटफर्म नम्बर 19 इतना मैं 20 कि प्लेटफर्म आस और सब मानुर भीड़ एने लाइन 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 इफाले ट्रेन लगे आसे और आई से गई से मानु एफर नाम से कम्पेरेटिवली इतना ठंडा मानने तक बहुत खी ठंडा इतना होटल गई होटल गए फ्रेश हलो तर ऊल भिडिओं पाल होटेल सोमाय लफल इतना थकक मैं जाओ भिडिओ देखिसे मैं आिलो जद मैं को शांति ना जस्ट सोम 10 मिनट हम इतना फ्राइड राइस खाल फ्राइड राइस आधा खा और लगालग इतना ऊल् दिल आको जा भिडिओ गई पाने 45 मिनट लगे इफल फोन करो ये देखिसे ना जाओ बै बै होटेल आसो कि कानन इन ना कियान इन होटेल होटेल पर ऊल् बहि ललो एख गाड़ी मैंने यहां गाड़ी कि हल एखे लैसी मूक स्टेशन पर तक सूल निकी जो जगह गई आसो कह जा बोले सो लो ललो एक एक बार हो गल रखी दिले आको मूल तार लगे जगह सो भाई आपका नाम सोम सो क्या जब इच्छा आए ना मैं कन्टेक्ट नम्बर तो दी तलब आप जोाजोग कर गाड़ी मैंने धुनिया के इतना एक्सुअलि ये भल कि आनी जो विचारे न कथा पाते हमें गोटेखी हेल्प कर दिए मूल बुझा गई है कमाले कि कथा कि कथा सो मूक जा घंटा रख मैं भिडिओ करम तार पास मूल लो एरी पे होटेल एरब सो ए सो मैंने ओला उबेर के ओला काटिल ओला 600 टका आसे मैंने आप डाउन 600 1200 प्लास तार चारिश आज तो यूँ सेम रेटे लैसे जो तरह रखी दी सो ए मजा मानी इतना मानव कथ पाते न मानुर मनबी मिली जाए पालहि कोलकाता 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 होटेल सोमाय आप गम पासी आई पालहि भारत मेसिनेरी भारत मेसिनेरी मैंने कि हम भिडिओ करा हम भिडिओ अपने जीवन संस्थापन चाल पाव सो दादा खुआले जो मिस्टी और दई है थैंक यू सो अलग फ्रेश हो ऊल्लो बजार घूर मैं फुरु अलग आज अलग फुरी लो जस्ट सोरे पाजे खा बुआ करूँ अलग फुरु तो सै आपको देखा इफाले ऊलालू आज एक्सुअलि बरखुण दी दिले तो बरखुण दियारे धुनिया एनवायरमेंट हो ठंडा ठंडा लगे आसे और इफाल ऊलाल हाय दुटा गई कारण खाई प्रथम चाह एक कप खाऊँ इतना मैं रास्त खूब धुनिया धुनिया चाहर दुकान आसो चाह अलग खा लो चाह खा गई कत कौन जाए ला ला भिडिओ अलग अलग देखा देखें बेसि ना जस्ट एक ब्लग और कलकार आज दिन ब्लग सो सो ऊल् इतने कि धुनिया भ्यू होटेल मैं मार्केट एरिया पूरा मजद सो आम इफल जाओ होटेल तो चाह खा चाह कप खा लो इते हो गल खूब धुनिया मुखते एक होटेल आसे सो इत चाह कप खूब बेलेग कईल बना कईलत बना से कईल में ना कईल में बन रहा है ओके और दूध चाय या मटका चाय होगा ना इसमें देगा आप हाँ ओके ठीक है एम लगा जगह खाले मैंने मजा लगे आइस बिल्कुल मजा है ना चाह कप खा सचाको भल लगिले मैं मजा एक कप चाह और रातिपा दुकान चारिटा बजार पर खुले बोले मो सदा हो जा प्रब्लेम ना चाह खाने और इतना अलग फुरी लो इफाले गई फुरी अलग धुनिया कि पाँ चाँ कत कि गोटे चाय लाज खाम और डायरेक्ट रूम जा मजा ओ एक नतुन फल कि है चाँ क्या बोलते इसको तार खाई चाँ के है मैं क्या ना कौन खाई तो खा चाल अक लिची पानी पानिया है मजा खाने हाँ पानी एटैचमेंट मजा मानने बस्तु तो खाने आम नारिकल एकदम कोमल नारिकल जी भर जी गलगलिया कि जी कौन सीट निचिना खाने नारिकल अलग लिचिर अलग मिक्स आस तो मिक्स है कि बस्तु है कैनक फल मैं देखा ना तो आज खाई चालों ट्राई कर चालों मजा ये बस्तु नतुन बस्तु एक्सप्लोर कर लगे
সো আহি পালোহি এখন মার্কেট সো সক আপনাদের হাওড়া এসি মার্কেট মানে ইয়াত থাকে ভিতর কি আছে এসি মার্কেট চাও বলক আজি হাওড়া এসি মার্কেট তো মানে ফুললি এসি ও অ কনসেপ্ট এটু গম পাইছো ইয়াত মানে দোকান আছে সব এসি আছে ন ফুললি ফুললি এসি তো ইয়া এখন বেসিক্যালি এখন মানে মার্কেট আছে মার্কেট খন কি হয় সেন্ট্রালি এসি ব্যবস্থা কইছে এফালে আপনারা দেখা পাইছে সেন্ট্রালি এসি তো ফুললি মানে এসি হয় সো ইয়াতে বিভিন্ন ধরনের দোকান আছে ধরো এনেকে মল নহয় বিভিন্ন ধরনের দোকান আর ইয়া কেজুয়ালি আপনি এফালে আহিলে যি বস্তু পা লাগে ইয়াত সব বস্তু পাব আর এসি মানে বজার করবলে আপনার সুবিধা কেনেকৈ ধরে লোক গরম ঘামি ঘামি বজার করব না লাগে সব কাপড় সাপড় গোটে আছে সব ওয়াও ও ওলাই আহি বাইরে চাট খাই লো টিকিয়া চাট ঘুগনি আছে ঘুগনির লগত চাট ধুনকে খাই লো তো এসি মার্কেটের বাইরে ধুনকে স্টল আছে এইজন খুড়াই মানে এনেকুৱা বস্তুবিলাক বনাইছক এইটো আমি লৈ লৈছো এটা এওঁ ক'লে যে বেলেগ কথা বাৰু বহনী চনী বনাই বুলি ক'লে কিন্তু এই বস্তুটো কনচেপ্টটো ভাল লাগিলে আৰু চুপাৰ ছেট মানে 100 টকাত তো 200 টকা দিছিলোঁ 100 টকা ঘূৰাই ল'লোঁ কি ভাল লাগিছে বহিবা নি এযোৰ তো এয়া লৈ ল'লোঁ ঠিক আছে এখন লৈ ল'লোঁ ৰিক্সা মানে কি হ'ল যিকোনো জেগা চাবলৈ ৰিক্সাখনত খুব ভাল সবফালে দেখেতো এনেকৈ ঘূৰি ঘূৰি চাৰিব পাৰে আৰু ৰিক্সাটো দি খুব ভাল পাওঁ নহ'লে বেলেগ জেগাত দিগদাৰ অকণমান ছবি ছবি হ'ব পাৰে ন সেইকাৰণে ৰিক্সা দিতে ফুৰি আছোঁ 250 টকাত ঠিক কৰিলোঁ ৰিক্সাখন 1 ঘণ্টামান ঘূৰাম বুলি কৈছে ক'ত ক'ত লৈ যাওঁ চাওঁ ঘূৰি লওঁ অলপ আৰু আৰু একো ডেষ্টিনেশ্যন একো নাই য'ত যায় যি যায় আমি এনেকৈ জাষ্ট ৰোমিং এৰাউণ্ড চাবলৈ আহিছোঁ তো সেইকাৰণে চাই লওঁ তো ইয়াৰ ৰাস্তাৰ মাজে মাজে গৈ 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 কি কি দেখায় আৰু কলকাতা আছে দেখিছে কলকাতা বুলি ক'লে আপোনাৰ যিটো টেক্সি য়েল্ল' কালাৰ টেক্সি এয়া মানে ৰাস্তাত ঘূৰি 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 গোটেইবিলাক বস্তু চাই আছোঁ এতিয়া সো মানে এওঁ মোক বুজাই বুজাই গৈ আছে কোনফালে যাব লাগে কি যাব লাগে কি কৰিব লাগে কালি ৰাতিপুৱা সোনকালে উঠিব কৈছিলে যদি মাছলি মাৰ্কেট চাব মন আছে বহুত ডাঙৰ ডাঙৰ মাছ আহে বোলে আৰু আজি মানে এইটো ৰাস্তাত বোলে ইভাগেতো ৰিক্সা চলাব নোৱাৰে এনেকুৱা অৱস্থা হয় আজি মাৰ্কেট বন্ধ বৃহস্পতিবাৰ কাৰণে মাৰ্কেট বন্ধ দিছেনে কেনেকুৱা ভিৰ হয় মানে এইবিলাক দেখাবলৈ মানে আজি একচুৱেলি ফিলটো ল'বলৈ আহিছোঁ আমি কেনেকুৱানো কি হয় কলকাতাৰ আচল ফিল অন হুইলছ হয় নাইকুৱা এই ফিলটো ভাল লাগে ন যিকোনো জেগাৰ ধৰি লওক একো প্লেন নাই উইডাউট প্লেনত ঘূৰি আছোঁ ক'ত যাবলগীয়া একো ডেষ্টিনেশ্যন নাই জাষ্ট এটাই আছে কি ভাত খাব আছে গৈ ৰুমত হ'ব আছে বেলেগ একো একোৱেই নাই ডেফিনেট একো নাই চ' এনেকৈ ভাল আৰু এইবিলাক চব বাছটো ইয়াত মানে একদম ৰংগিলা হয় বাছবিলাক চব বাছ চব কি ধুনীয়া একদম বাছ লিখা নাম চাম লিখা হাওৰা এই বাছ একদম মানে আগৰ দিনৰ বাছবোৰ এতিয়া ইয়াতো চলি আছে মজা লাগে এনেকৈ মানে কলকাতাখন এনেকৈ দেখি মই যিটো চকুৱে দেখি আছোঁ এনেকৈ আপোনালোকক দেখাবলৈ পাইছোঁ সঁচাকৈ আপোনালোকৰ চাই চাগে ডেফিনেটলি ভাল পাইছোঁ চব কি ধুনীয়া এটা এনভাইৰমেণ্ট মানে মানে চবৰে বেলেগ কিন্তু ইয়াতো পানী হয় দেই বৰষুণ দিছিলে চব পানী হৈছে গোটেই বুলি যে আৰু পানী একে চব আমাৰ গুৱাহাটী নিচিনাই আৰু যিটো চিটি হয় ন তো ইয়াত কিন্তু ক্ৰাউডটো মজা ট্ৰেফিক ৰুল মানে মজা আৰু মানুহ যোনটো নোপোৱা যাব পাৰে ইয়াত একো নাই চ' আহি পালোহি গংগা ঘাট ভাগীৰথী কয় গংগা কয় চ' এইফালৰ পৰা ইউপি বিহাৰৰ পৰা এইফালৰ পৰা বৈ আহিছে এইফালে দমন হাওড়াত গৈ পিনি মানে য'ত সাগৰৰ লগত মিলিত হৈছে এইখন হ'ল গংগা আজি মানে কলকাতাত আহি আছোগৈ গংগা দৰ্শন হোৱা নাছিলে গংগা দৰ্শনো হ'ল চ' ঘাটত আহিলোঁ ঘাটত আহি আপোনালোকক দেখাই দিওঁ অকণমান ঘাটটো জাষ্ট চিম্পল হয় আৰু এইফালৰ পৰা সিফালে যাবলৈ এটা বেলেগ ৰুট হয় চ' এইফালেদি আপোনালোকে যাব লাগিব ৰুট এইফালে শিৱ মন্দিৰ আছে শিৱ মন্দিৰ আছে তালৈ যায় চ' এইফালে গুচি গৈছেগৈ আপোনাৰ গৈ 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 হেৰিয়াত মিলিছেগৈ সাগৰত আৰু এইফালৰ পৰা একচুৱেলি এইফালৰ পৰা আহিছে ইউপি বিহাৰ হৈ গংগাখন এইফালেদি বৈ আহিছে আৰু এইখন হ'ল গংগা চ' গংগা আহিলোৱে যেতিয়া পানী অকণমান হাতত দি মূৰত অকণমান দি চাওঁ চ' এয়াই হ'ল গংগা গংগাৰ ঘাট এনেকৈ মূৰত পানী লওঁ লৈ অকণমান চ' আহি আহি এটা শিৱ মন্দিৰ পালোঁ নায়া মন্দিৰ বুলি একচুৱেলি আমাক ৰিক্সাৱালা যিজন হ'লোঁ নহয় মানে এখন মজা তেওঁ মানে কি কৈছে তেওঁক মই 250 ৰুপিজত ঠিক কৰিলোঁ বোলো অলপ ফুৰাওঁ তেওঁ কৈছে তেওঁ এতিয়া ইমানে জেগা লৈ লৈ গৈ আছে ইয়াৰ পৰাই যায় ইয়াৰ পৰাই যায় মানে আমি চোৱাচোন মানে
কি হৈছে আমি নেজাও বুলি কলো তে জুৰ কৈ জায়গাটা দেখাবলৈ বিচাৰিছিল এইবিলাক সঁচাকৈ ভাল লাগে তেওঁলোকৰ নিচিনা মানুহৰ কাৰণে মানে জেগাবিলাক সঁচাকৈ ভাল লাগে আৰু একচুৱেলি কথা পাতিলে হ'ল তেওঁলোকৰ লগত ইমান খোলাকৈ কথা পাতিছোঁ তেওঁ সিমান খোলাকৈ জেগাবিলাক দেখাই গৈছে গোপিনী মই ইয়াতে হওঁ আপ যাকে আহিয়ে মানে একদম মজা আৰু এতিয়াতো শিৱ মন্দিৰ হয় তো শিৱ মন্দিৰ ভোলে বাবা মন্দিৰ অকণমান চাওঁ কেনেকুৱা হয় কি কেনেকুৱাকৈ কৰিছে প্ৰতিষ্ঠা সেইটোকে চাওঁ তো সেয়া আৰু তো শিৱ মন্দিৰ ভৱানেশ্বৰ ইমান ডাঙৰ শিৱ বাবাৰ মন্দিৰ এটা মূৰ্তি এটা আছে বুলি চাওক না কি ধুনীয়া ঠাণ্ডা দেই জেগাটো এইফালে আহি থাকোঁতে মাজতে মানে পূজা পাতি আছে চ' অকণমান আপোনালোকক জাষ্ট দেখাই দিওঁ কলকাতাত কেনেকৈ ৰাস্তাই ৰাস্তাই পূজা হয় বুলি কৈছে সেই ৰাস্তাৰ মাজতে প্ৰসাদৰ কাৰণে মানুহে লাইন পাতিছে দেখিছে কেনেকৈ এনেকৈ ঘূৰিলে সঁচাকৈ আপোনালোকে যদি কোনোবা নতুন জেগাত আহে নহয় এনেকৈ এবাৰ ঘূৰিব কাৰণ ইয়াৰ কালচাৰটো তেতিয়াহে আপুনি গম পাব এনেকৈ ৰিক্সা এখন লৈ যদি আপোনালোকে ঘূৰে নহয় আৰু ৰিক্সা চলাটো ৰিক্সা যিজন ৰিক্সা চলাব তেখেতক কৈ দিব যে টাইম ল'ম একদম ঘূৰাম গোটেই চাম আপোনাৰ যেনেকৈ দেখাব বিচাৰিছে তেনেকৈ চাওক তেতিয়া মানে তেওঁলোকৰ প্ৰস্পেক্টত আমি জেগাডোখৰ চাব পাৰোঁ আজি তেখেতৰ প্ৰস্পেক্টত মই জেগাডোখৰ চাই আছোঁ যিটো মন্দিৰত সোমোৱালে তেখেতে মন্দিৰত এতিয়া কি হৈছে পূজা আজি আৰম্ভ হৈছে টিকেট ছিষ্টেম হাঁ 251 টকা টিকেট ল'ব লাগিব আপুনি তেতিয়া আপুনি ভোগ পাব আজি নহয় শনিবাৰে ভোগ পাব চ' ইমানকণ প্ৰসাদ নহয় মানে ভোগ ডাঙৰ ভোগ তেওঁলোকে কৈছে বোলো 250 ৰুপিজ কিছলিয়ে বোলে এক আম এক লিচি নাই পুৰা ভোগ মিলেগা তো এসা নিয়ম এনেকুৱা ইয়াত নিয়মবিলাক তো এতিয়ালৈকে মই চাইছোঁ 171 নম্বৰ চিৰিয়েল নম্বৰ অলৰেডি গৈছে আৰু চবেই শনিবাৰে ধৰি লওক আহিব প্ৰসাদ ল'ব আৰু ইয়াত এনেকুৱা কথা নহয় কোনোবাই দিবই লাগিব বুলি নহয় এতিয়া এওঁ কৈছে যে যিজন ৰিক্সাৱালা তেখেতে কৈছে যে তেওঁলোকে যেতিয়া আহে ফ্ৰী মানে যোনে জিচকা শক্তি হে ওই দেতা হে জিচকা শক্তি নাই হে ও এসেই খাতা হে তো হয় না দাদা জিচকা শক্তি হে ওই দেতা হে ওকে তো আপনার যদি সামর্থ্য বড় বড় আপ লোক সেট মহাজন হে নাই নাই সেট মহাজন নাই হে মানে সামর্থ্য অনুযায়ী দিলে হল রেট হল 251 টকা সো ইয়া কি ধুনিয়া দেখিছে আর হসা কই এনেকা বিলাক মানুহৰ থৰিডি চালে মানে জেগা দখৰৰ নিজৰ এটা আমেজ এটা পোৱা যায় বহুত নজনা কথা আপুনি যদি গাড়ী এখনত বহি যেতিয়া ঘূৰে জেগা এডোখৰত তাত আপুনি যিমান কথা জানিব এই ৰিক্সা এখনত বহি যেতিয়া জেগাডোখৰ ঘূৰে তেনেকৈ বহুত কথা গম পায় আৰু আজি আমাৰ হেঁপাহ আছিলে কলকাতা চোৱা এনেকুৱাই হাওৰা আজি এনেকৈ চালোঁ কাইলৈ কলকাতা কিন্তু একদম বজাৰ বজাৰ চাম কাইলৈ তো আৰু তেওঁ এতিয়া ক'লে কি তেওঁলৈ হাকুৱা বিৰিয়ানী খুৱাব আমাক তো বিৰিয়ানী খাব গৈ আছোঁ আৰু ও যো বাবু খাটি কা বিৰিয়ানী থানা কিয় বোলে বিৰিয়ানী কা নাম ও যো ওহা কা দাদা বৌদি দাদা বৌদি কা তাৰ কাহিনী এটা আছে মই আপোনালোকক ৰাজপুৰ ষ্টেচন উতাৰিয়েগা প্লেটফৰ্ম एक नंबर से निकलिएगा हाँ सामने ही पड़ेगा आपको ओके कोई तो, रिक्शा फिक्सा धरना नहीं, नहीं हो तो दादा पूछिएगा कि दादा बाउदी का दुकान कौन है बिरयानी का ओके दादा बाउदी रिपोर्ट में स्टोरी था कोई मतलब सब अल्टीमेट कहनी हो এখন মানে বেন কৰি দিছিলে ইমানেই চেল হয় ফুড এণ্ড ড্ৰাগ ইন্সপেক্টৰ আহি চেক কৰিছে ইমানেই বিক্ৰী হয় আৰু এইখন তেওঁ যেতিয়া যিখনে লৈ গৈ আছে তাত কিতনা চৌকা মে বনতা হে বিৰিয়ানী আমি আমি যাহা যাহা ৰহে হম আমি কম সে কম 500 হাড়িয়া 500 মানে গামলাত যিটো হাড়িয়া বুলি কয় সেই গামলাত বিৰিয়ানী বনায় তো চাওঁ বোলো লৈ যাম হোটেলত খাম আজি বিৰিয়ানী তো ধুনীয়া ধুনীয়া পিচ দিছে ন আসাম সে আচ্ছা আচ্ছা পিচ দিয়ে ইয়াদ রাখেগা ফাইনেলি ঘূৰি মেলি আহি পালোহি হোটেল 9:15 হ'ল আৰু সঁচাকৈ ৰিক্সাৱালাজনক কাৰণে ধন্যবাদ তেওঁ ইমান ধুনীয়াকৈ নহয় গোটেইবিলাক জেগা ফুৰালে আৰু লাষ্টত মানে কি কৈছে তেওঁ হায়দৰাবাদী বিৰিয়ানীও ল'ব দিছে চব মানে যি যি পাৰি তেওঁ গোটেইখিনি দেখাই দিলে আৰু তেওঁ ইমানখিনি কথা ক'লে আৰু মজা মানে সঁচাকৈ ভাল লাগিলে তেওঁৰ লগত ঘূৰি তেনেকুৱা মানুহবিলাকক পালে মানে সঁচাকৈ নিজে যেতিয়া খুলি কিনি কথাখিনি কয় তেওঁলোকো হেল্প কৰে মানে গোটেইখিনি আৰু একো ইচ্যু নাথাকে তেনেকুৱা চ' এয়াই আছিল আজিৰ ভিডিঅ' ধন্যবাদ কলকাতা কাইলৈ কিন্তু আপোনালোকক ভাল ভাল ভিডিঅ' দেখাই আছোঁ জীৱন আৰু সংস্থাপনৰ কাৰণে কাইলৈ ভিডিঅ' কৰিম ব্লগৰ কাৰণে হয় অ'কে থেংক ইউ